আঙুলি টকালি টকালি খাই মানুহে মুখত দিলেই পমি যায়। সুগন্ধ যেনে সোৱাদো তেনেকুৱাই, মুঠতে এই সোৱাদৰ আৰু ভাগ নাই। জিভাৰ পানী পৰু পৰু হ'ব, জোল দেখিলে খাওঁ খাওঁ লাগিব আপোনাৰো। ছাগলী মাংস বুলি ক'লে এনেই লোভ লাগি যায়। প্ৰায় লোকৰে ছাগলী মাংস প্ৰিয়, আপুনিও বাৰু ভাল পায় নেকি ছাগলীৰ মাংস খাই? তেনেহ'লে এইখন হোটেলৰ সুস্বাদু ছাগলীৰ মাংসৰ আঞ্জা এবাৰ খাই চাব। 31 বছৰ পুৰণি এইখন হোটেল, সুস্বাদুকৈ ৰন্ধা ছাগলীৰ মাংসৰ বাবেই বিখ্যাত এই হোটেলখন। ডিব্ৰুগড়ৰ ডিকম ষ্টেচনৰ সমীপত ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে আছে। খাদ্যৰক্ষীসকলে বিভিন্ন ঠাইৰ পৰা আহি এই হোটেলখনত লয় ছাগলীৰ মাংসৰ সোৱাদ। মন্টু হোটেল বুলি সকলোৰে মাজত পৰিচিত এইখন হোটেল। হোটেলখনৰ স্বত্বাধিকাৰী মন্টু গুৰুং। মন্টু গুৰুঙে নিজেই ৰান্ধে এই ছাগলীৰ মাংস। বিধায়ক বিনোদ হাজৰিকাৰ পৰা আৰম্ভ কৰি বহু ৰাজনৈতিক নেতায়ো সোৱাদ লৈছে এই মাংসৰ। মন্টু হোটেলৰ জৰিয়তে বিগত বৰ্ষসমূহত মন্টু গুৰুঙে নিজে স্বাৱলম্বী হোৱাৰ উপৰিও কেইবাজনো ব্যক্তিক দিছে সংস্থাপন। আপুনিও যদি ভাবিছে মন্টুৰ হোটেলত ছাগলীৰ মাংসৰ সৈতে এসাঁজ ভাত উদৰ পূৰাই খাব, তেন্তে আহিব লাগিব ডিকমত অৱস্থিত এই হোটেলখনলৈ। ডিব্ৰুগড়ৰ পৰা ৰক্তিমৰ ৰিপৰ্ট, লোকেলিটি।